নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক আছাম জবছ ইন চেনেললৈ। ৰিচেণ্টলি কমিশনাৰ অফ টেক্সেছ ডিপাৰ্টমেণ্ট অসমত জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে যোনসকল কেণ্ডিডেটে এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটৰ বাবে ইতিমধ্যে এডমিট কাৰ্ডসমূহ আহি গৈছে। আৰু এডমিট কাৰ্ড আপোনালোকে কিদৰে ডাউনলোড কৰিব পাৰিব, লগতে এক্সাম কেতিয়া হ'ব, সবিশেষ জানিবলৈ হ'লে এই ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকিব। বনোৱা নিবিয়কক মই আপোনালোকক প্ৰথমতে জনাই দিওঁ যে ইয়াত নেম অফ পোষ্ট জুনিয়ৰ এছিষ্টেণ্ট পদ আছিল, নাম্বাৰ অফ পোষ্ট 18টা পদ খালী হৈ আছিল। ৰিটেন টেষ্টটো হ'ব 19 জানুৱাৰী দিনাখন। লগতে যোনসকল কেণ্ডিডেটে অনলাইন আৰু অফলাইন যোগেদি এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে ভিজিট কৰিব পাৰে www.comtax.assam.gov.in অফিচিয়েল ৱেবছাইটটোত। লগতে অফিচিয়েল দুটা নটিচ দিয়া আছে, এই নটিচ দুটাৰ পৰা আপোনালোকে যাতে ভালদৰে পঢ়ি লয়। নেক্সট কেণ্ডিডেটৰ নেমসমূহ লিষ্টত মৰা হৈছে আৰু লিষ্টখন পাবলৈ হ'লে আপোনালোকে assamjobs.in অফিচিয়েল ৱেবছাইটটোত ভিজিট কৰি তাত ইয়াৰ অফিচিয়েল লিংকটো দিয়া আছে, তাত গৈ আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টৰ ডিটেইলসমূহ, এলিজিবল লিষ্ট অফ কেণ্ডিডেটৰ লিষ্টসমূহ আপোনালোকে পাই যাব। ইয়াত লিখে বাটনটোত ক্লিক কৰিলে আপোনালোকে ডাউনলোড কৰিব পাৰিব। লগতে এডিচনেল লিষ্ট অফ কেণ্ডিডেটৰ লিংকটো ইয়াত দিয়া আছে, লগতে এডমিট কাৰ্ডৰ ডাইৰেক্ট ডাউনলোডৰ লিংকটো ইয়াত মেনশ্যন কৰা আছে। চ' আপোনালোকে ক্লিকহে বটনটো ডাইৰেক্টলি ক্লিক কৰি আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। বন্ধু-বান্ধৱীসকল, আজিলৈ ভিডিঅ'টোত ইমানেই আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব আৰু এই ভিডিঅ'টো বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেচিছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি থ'ব, লগতে কাষতে থকা বেল আইকনো যাতে দবাই চাবলৈ নাপাহৰে। 15টা জব নিউজ মই আপোনালোকৰ উপস্থিত হ'ম আজিলৈ। ইমানেই, থেংক ইউ।